Namaskar, homo, ohom bahiler, rongali rulog jonai, studiot, moi papuri. Arazi pohila bohag, gotiket hai thai azir dinto to puar bhagorapra, biostata puno poribehe biras kurse, biheko aziz hito manu bihu. Gotike manu bihu, poleke azikonisto, gestozon of heva, agborhai, ubohar diar, ek poramporase, our tarupori azir dinto to tie thai, husori guy, korekore husori guaru poramporase. Gotike e porampora, bahotraki, azir dinto to homiarize, biosto hopurse puar bhagorapra. And we will not hyper. পুনপটিয়া সম্প্রসার আমি অব্যাহত রাখিম আমি পর ভাগত আমি দেখাইছিল যে আজি মন্দির নামঘর সমূহটো রাইজৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে তাৰ ওপৰে যেহেতু কোভিড সৃষ্ট পৰিবেশৰ বাবে দুবছৰৰ পিছত আজি পৰা বিহু সমূহ উদযাপন কৰা হৈছে গতিকে ঠাই ঠাই আজি শোভাযাত্ৰা উলিয়া হয় নামঘৰ সমূহৰ পৰাও আৰু যি সমূহ পূজা সমিতি আছে কমিটি আছে আজি সেই সকলো পোৱাৰ ভাগতে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰে গতিকে এটা উলহমাল পৰিবেশে বৰ্তমান ৰাজ্যজুৰি বিৰাজ কৰিছে খুব সুন্দৰ এক পৰিবেশে বিৰাজ কৰিছে উৎসৱ মুখৰ পৰিবেশে বিৰাজ কৰিছে আৰু সকলো অসমীয়াৰ গা হাতখন আঠখন হৈ পৰিছে আমি আমাৰ সাংবাদিকসকলৰ হৈতে সংযুক্ত হবলৈ আমি চেষ্টা কৰিম বিভিন্ন ঠাইৰ পৰা আমি পুনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম আজিৰ দিনটোৰ পৰিবেশ আমি পোৱাৰ ভাগৰ পৰা দেখুৱাম এই মুহূৰ্তত এটা বৰ সাংবাদদাতা অনমল যাদৱৰ হৈতে আমি সংযুক্ত হৈছো অনমল বিহুৰ শুভেচ্ছা জনাইছো আৰু আপুনি আপোনাৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক আজিৰ দিনটো আপুনি থকা ঠাইৰ পৰা পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াম আপুনি আমাক দেখুৱাই যাওক অনমল হয় পাপৰি পুন প্ৰথমতে আপোনালৈ ৰঙালী বিহু অকে শুভেচ্ছা থাকিল মই বৰ্তমান উপস্থিত আছো শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত পুৱা চাৰি বজাৰ পৰা ইয়াত ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে কাৰণ আজি পহিলা বহাগ দিনাখন শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত নেদেখাজনৰ ওচৰত সেৱা আশীষ লৈ সম্পূৰ্ণ বছৰটো যাতে মংগলময় হয় তাৰে কামনাৰে ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত মই সামগ্ৰিক পৰিৱেশটো প্ৰথমতে দেখুৱালোঁ আঠখেলীয়া নামঘৰত এনেদৰে ভক্তপ্ৰাণ ৰাইজে আহি উপস্থিত হৈছে পুৱা চাৰি বজাৰ পৰা এনেদৰে আহি ইয়াত যথেষ্ট ভিৰ কৰিছে নেদেখাজনৰ ওচৰত সেৱা আশীষ ল'বলৈ যেন সম্পূৰ্ণ বছৰটো তেওঁলোকৰ সুখ সমৃদ্ধিৰে ভৰি পৰক তাৰে কামনাৰে তেওঁলোকে আহি উপস্থিত হৈছে এনেদৰে যথেষ্ট ভক্তপ্ৰাণ ৰাইজ আহিছে মই ইয়াত উপস্থিত হৈছে ভক্তপ্ৰাণ ৰাইজ তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'বলৈ চেষ্টা কৰিম প্ৰথমতে পুৱা ভাগৰ পৰা যথেষ্ট ভক্ত আহি মানে উপস্থিত হৈছে এই মুহূৰ্তত কি ক'ব আপুনি আজি আমাৰ অসমীয়া সমাজৰ নতুন বৰ্ষৰ আজি পহিলা দিন আৰু আমাৰ বিহুৰ জয় জয়তে মই ইয়াৰ ভক্তপ্ৰাণ সেৱকী সমীক্ষে অসমবাসীলৈ মই অসমবাসী তথা ভাৰতবৰ্ষসমূহ জনতালৈ মই শুভেচ্ছা আৰু মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আমাৰ শ্ৰী শ্ৰী এই আঠখেলীয়া নামঘৰৰ ওপৰতে আমাৰ এই আশে পাশে যিমান গাঁও জ্ঞাতি আছে সকলো আহে এই প্ৰথম দিনটোত নিজৰ লগতে নিজৰ ঘৰখন নিজৰ যথেষ্ট অসুবিধাবিলাক দূৰ হ'ব বুলি আমাৰ মনতে ভাবি তেওঁলোকে ইয়াতে আহি চাকি এগছ এগছ আৰু শৰাই আগবঢ়ায় আৰু সমূহ অসমৰ ৰাইজ ইয়াত আহে আমাৰ এই শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ মাহাত্ম কথা আমি কৈ শেষ কৰিব নোৱাৰোঁ আমাৰ অতীতৰ পৰা আমি ইয়াত আহি আছোঁ আৰু ইয়াৰ যি গুণাগুণ তেখেতৰ আমি শ্ৰদ্ধা ভক্তি আমি বিশ্বাসৰ ওপৰত আমি ইয়াত সদায় এই বহাগৰ প্ৰথম দিনটোত আহোঁ এনেকৈ আজিও অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুত ৰাইজ সহায়কীসকল ইয়াত সমবেত হৈছে তেওঁ তেখেতলোকৰ পৰিয়ালৰ তেখেতলোকৰ নিজৰ সুখ শান্তিৰ কাৰণে প্ৰভুৰ ওচৰত এগছি বন্তি জ্বলাই প্ৰাৰ্থনা কৰিছে আৰু ভৱিষ্যতে তেওঁলোকৰ যেন সুখে শান্তিয়ে থাকিব পাৰে সেই ভগৱানৰ ওচৰত মানে আশীৰ্বাদ লৈছে আৰু সমূহ অসমবাসীৰ আৰু ভাৰতবৰ্ষৰ ৰাইজেও এই মন হেৰি ভাগলৈ আমাৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ ভাগলৈ ভক্তিপন হিচাপে আহে আজিও বহুত ভিৰ আমাৰ ইয়াত হৈছে গতিকে এটা ভাল হেৰি পদক্ষেপ নিচিনাই হৈছে যে আমাৰ ইমান ভক্ত আহি ইয়াত নিস্বাৰ্থভাৱে আহি কেনেকৈ সকলোৱে আহি পিনি প্ৰাৰ্থনা ভগৱানৰ ওচৰত কৰিছে আৰু তেখেতলোকৰ কামনা হওক মই সেইটোৱে কামনা কৰিছোঁ তেওঁলোকৰ পৰিয়াল তেখেতলোকৰ নিজৰ সকলোৱে যেন ভালে কৌশলে থওক আৰু সমূহ ৰাইজৰ প্ৰাৰ্থনা যেন ভগৱন্তই শুনিব আৰু শুনি আছে তেওঁ কৰিব নোৱাৰা কাম একো নাই আপোনালৈ ধন্যবাদ থাকিল পাপৰি মই ভিতৰলৈ সোমাই যাম শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত যথেষ্ট ভক্ত আছে তেওঁলোকে পুৱা ভাগৰ পৰা আহি পিনে এনেদৰে ভিৰ কৰিছে মই সামগ্ৰিক পৰিৱেশ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম কেনেদৰে ভক্তপ্ৰাণ ৰাইজ আহি পিনে উপস্থিত হৈছে ইয়াত চাকি বন্তি শৰাই
বিভিন্ন সামগ্রী লৈ আহিছে তেওঁলোকে এনেদৰে হাতত হৰাই লৈ পেনি আহিছে ভক্ত প্ৰাণ ৰাইজ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পেনি ইয়াত উপস্থিত হৈছে যথেষ্ট ভক্ত সমাগম পুৱা চাৰি বজাৰ পৰা আমাক যিটো ৰাতিলা সমিতিয়ে জানিব দিয়া মতে পুৱা চাৰি বজাৰ পৰা আহি পেনি ইয়াত উপস্থিত হৈছে আজি কাৰণ আজি পহিলা বহাগৰ দিনাখন তেওঁলোকে যাতে গোটেই বছৰটো তেওঁলোকৰ সুখ সমৃদ্ধিৰে ভৰি পৰক তাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই সেৱা জনাই তেওঁলোকে আশীষ গ্ৰহণ কৰিছে মই এনেদৰে ভিতৰলৈ সোমাই গৈছোঁ শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰত ইয়াত ভক্তপ্ৰাণ ৰাইজ আহি উপস্থিত হৈছে মই সামগ্ৰিক দৃশ্যটো দেখুৱাম নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনেদৰে তেওঁলোকে চাকি বন্তি জ্বলাই নেদেখাজনৰ ওচৰত আশীষ গ্ৰহণ কৰিছে মই সামগ্ৰিক দৃশ্যটো প্ৰথমতে দেখুৱাই লওঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনেদৰে তেওঁলোকে সেৱা জনাইছে পুৱা চাৰি বজাৰ পৰা ভিৰ কৰিছে আহি পিনি আনল এই মুহূৰ্তত ধন্যবাদ জনাম আৰু পুৱা চাৰি বজাৰ পৰা আঠখিলীয়া নামঘৰত ভিৰ আৰু আজি যিহেতু পহিলা বহাগ গতিকে আজি আশীষ ল'বৰ বাবে ভগৱানৰ চৰণত আজি যথেষ্ট সংখ্যক ভক্তৰ ভিৰ হয় বিভিন্ন ঠাইত কেৱল আঠখিলীয়া নামঘৰ বুলিয়েই নহয় মন্দিৰসমূহতো আজি একে পৰিৱেশেই দেখিবলৈ পোৱা যাব ঠিক তেনেধৰণে আজি নামঘৰসমূহতো একেধৰণৰ এক পৰিৱেশেই দেখিবলৈ পোৱা যাব গতিকে আমি চেষ্টা অব্যাহত ৰাখিম আমাৰ সাংবাদিকসকল বিভিন্ন ঠাইত সাজু হৈ আছে আৰু সমানে সমানে যিহেতু হাত বিহুৰ আজি দ্বিতীয়টো দিন গতিকে আজিৰ দিনটোতো কিছু পৰম্পৰা আছে সেই পৰম্পৰাসমূহো আমি দেখুৱাবলৈ চেষ্টা কৰিম আৰু যিহেতু আমি বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাম আমাৰ সাংবাদিক শিৱসাগৰৰ সাংবাদিক আমাক প্ৰদীপে দেখুৱাব ঐতিহাসিক ৰংঘৰৰ বাকৰিত ৰঙালী বিহু উৎসৱৰ যিহেতু আয়োজন কৰা হৈছে গতিকে হাতী দৌৰ হুঁচৰি টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত ৰঙালী বিহু উদযাপন কৰিছে গতিকে সকলোবোৰ আমাক দেখুৱাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ আপুনি সাজু আছে আমি আপোনাৰ ওচৰলৈ আহিছোঁ ৰঙালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে পুনৰ কৈছোঁ যে আপোনাৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক আজিৰ দিনটোৰ ৰংঘৰৰ বাকৰিৰ পৰা পৰিৱেশ দেখুৱাম হয় পাপৰি মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ ৰংঘৰৰ বাকৰিত আৰু ইয়াত আজি হাতী দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব কিছু সময় পিছতে বৰ্তমান এই মুহূৰ্তত ইয়াত মই দেখুৱাবলৈ আহ্বান জনাইছোঁ কেমেৰাপাৰ্চনক এতিয়া পতাকা উত্তোলন কৰিবলৈ লৈছে ইয়াত মূল কাৰ্যসূচী হোৱাৰ পূৰ্বে ইয়াত পতাকা উত্তোলনেৰে ইয়াত শুভাৰম্ভ কৰিব কিছু সময়তে এয়া দেখিছে নিউজ18ৰ দৰ্শকসকলে যে তেওঁলোকে পতাকা উত্তোলন কিছু সময় পিছতে কৰিব তাৰপিছতে হাতী দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আৰু বিভিন্ন জনগোষ্ঠীয় নৃত্য পৰিৱেশন কৰিব হুঁচৰি পৰিৱেশন কৰিব এই ৰংঘৰৰ বাকৰিত আৰু সংগীতশিল্পী বিপিন চাওডাঙৰ সংগীতানুষ্ঠান আছে আৰু ইয়াৰ দেখিছে পতাকা উত্তোলনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে কিছুমান পিছতে কৰিব আৰু মই উদ্যোক্তাসকল আছে কেনেধৰণৰ এতিয়া কি কি কাৰ্যসূচীৰ পৰা আৰম্ভ হ'ব পোনপ্ৰথমে সদৌ অসমবাসীলৈ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সদৌ টাইম চাৰ্টাৰ তৰফৰ পৰা আমাৰ প্ৰথম কাৰ্যসূচী এতিয়া পতাকা উত্তোলন পতাকালৰ পিছত মৈদান তৰ্পণ হ'ব তাৰপাছতে আমাৰ হাতী দৌৰ প্ৰতিযোগিতা আৰম্ভ হ'ব তাৰপাছতে আমাৰ বিহু হুঁচৰি হ'ব তাৰ বাবে বিশেষ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সদানন্দ গগৈ বিপিন চাওডাং মাধৱ ৰঞ্জন দেৱজিৎ বৰা আৰু ডি ৱাই বিহুৰাণী উৰ্মিমালা দুৱাৰাৰ বিহু প্ৰদৰ্শন হ'ব আমাৰ কাৰ্যসূচী আজি মানে হাতী দহটা আমি যোগাৰ কৰিছিলোঁ কিন্তু সাতটা হাতীহে আমাৰ উপস্থিত হৈছে সেইটালৈকে আৰু দুটা হাতী আহি আছে অলপমান পিছতে পাবহি হয় এয়া দেখিছে ইয়াত পতাকা উত্তোলন আৰু মৈদাম তৰ্পণ কৰিব মৈদাম তৰ্পণৰ ব্যৱস্থা কৰিছে তেওঁলোকে ইয়াত স্বৰ্গদেউসকলক স্মৰণ কৰিব পতাকা উত্তোলন কৰিব তাৰপিছতে ইয়াত ৰংঘৰৰ বাকৰিত কেইবাটাও হুঁচৰি দলে হুঁচৰি পৰিৱেশন কৰিব এয়া হৈছে শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ বাকৰি আৰু সদৌ অসম সদৌ টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত এই ধৰণে আজি ইয়াত ব্যৱস্থা কৰা হৈছে হুঁচৰি পৰিৱেশনৰ ব্যৱস্থা কৰা হৈছে বিভিন্ন জনগোষ্ঠীয় নৃত্য পৰিৱেশন কৰিব আৰু এক উখল মাখল পৰিৱেশে প্ৰদীপ আৰু হয়তো আমি কিছু সময় পিছত চাবলৈ পাম যিহেতু তাত হাতী দৌৰৰ ব্যৱস্থা কৰা হৈছে প্ৰতিযোগিতা আছে বিহু আছে গতিকে সকলোবোৰ আমি চাম কিন্তু যিহেতু এতিয়া তাত মাথো আয়োজন কৰি থকা হৈছে গতিকে কিছু সময় লাগিব পাৰে প্ৰদীপ আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ গতিকে আমি পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু আমি আমাৰ দৰ্শকসকলক ৰংঘৰৰ বাকৰিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই যাওঁ আৰু এই মুহূৰ্তত আমি